নমস্কাৰ এই মাইক্ৰোফোন অনুষ্ঠানলৈ মই প্ৰশান্ত কুমাৰ বৰুৱাই আপোনালোক সকলোকে স্বাগতম জনাইছো আজিৰ এই প্ৰথম অনুষ্ঠানত আপোনালোকলৈ আমি অসমৰ এটা অতি গুৰুত্বপূৰ্ণ জাতীয় জীৱনৰ এটা অতি বিশেষ বিষয় আপোনালোকৰ সন্মুখলৈ লৈ আহিব খুজিছো মাইক্ৰোফোনৰ যোগেদি আমি এতিয়া উপস্থিত আছো অসম সাহিত্য সভাৰ আগন্তুক অধিবেশনৰ বাবে আগন্তুক বৰ্ষৰ বাবে যিসকল ব্যক্তিৰ নাম অসম সাহিত্য সভাৰ সভাপতি ৰূপে চৰ্চিত হৈছে তেখেতসকলৰ ভিতৰত অন্যতম আৰু অসমবাসীয়ে অতি আদৰেৰে তেখেতক আদৰি থকা সেই ব্যক্তিগৰাকী ইয়াৰজে দৰ্জে থংচি ডাঙৰীয়া অৰুণাচলৰ এগৰাকী বিশিষ্ট সাহিত্যিক আৰু যিগৰাকীয়ে অসমী মাতৃৰ অসমৰ অসমীয়া ভাষা সাহিত্যক তেখেতে তেখেতৰ অৱদানেৰে মহিমামণ্ডিত কৰি আহিছে আৰু তেখেতক অসমবাসীয়ে আজি মনে প্ৰাণে বিচাৰিছে তেখেতে আগন্তুক অসম সাহিত্য সভাৰ সভাপতিগৰাকী হওক আমি তেখেতৰ ওচৰলৈ যাওঁ আৰু তেখেতক আমি মাইক্ৰফোনৰ জৰিয়তে তেখেতৰ মনৰ ভাৱ এই মুহূৰ্তত ল'ব খুজিছোঁ ছাৰ ক্ৰছকাণ্টৰ তৰফৰ পৰা আপোনাক আমি স্বাগতম জনাইছোঁ আৰু আপোনাৰ এই অভিযানত আপোনাৰ এই যাত্ৰাত আমি আপোনালৈ শুভকামনা জ্ঞাপন কৰিছোঁ নমস্কাৰ স্যার আমি ক্রসকেন্টর তরফের পৰা আপোনালৈ শুভেচ্ছা জ্ঞাপন করে কেটামান আমি প্রশ্ন আপোনালৈ উত্থাপন করব খুঁজছো বা আপনার সঙ্গে কিছু কথা জানিব বিচাৰিছো প্রথমে আমি আপনার আপোনাৰ এই নতুন যি এটা যাত্ৰা কৰিব খুজিছে অসমবাসীৰ সৈতে সেই যাত্ৰাৰ কাৰণে আমি শুভেচ্ছা জনোৱাৰ লগতে আমি আশা কৰিছোঁ আপুনি এইখন আসন শুৱনি কৰক প্ৰথমে আপোনাক অসম সাহিত্য সভাৰ আজি আচলতে সঁচা কথা ক'বলৈ গ'লে পূৰ্বৰ যি আপুনি সাহিত্য কৰ্ম যেতিয়া আৰম্ভ কৰিছিল সেই সময়ৰ সাহিত্য সভা আৰু আজিৰ সাহিত্য সভাৰ মাজত যথেষ্ট পাৰ্থক্য আছে সময় বাগৰি গৈছে গতিকে কিছু পাৰ্থক্য অহাটো স্বাভাৱিক কথা কিন্তু আজি এটা জটিল সন্ধিক্ষণ যে চাৰিওফালৰ পৰা ইলেক্ট্ৰনিক মিডিয়াই হওক বা ডিজিটেল লাইব্ৰেৰী হওক বা ডিজিটেল কিতাপেই হওক আমাৰ সাহিত্যৰ জগতখনৰ সাধাৰণ মানুহৰ মাজত যিটো গতিশীলতা সেইটো কিছু কমাই দিছে আৰু সঁচা কথা ক'বলৈ গ'লে অসমীয়া ভাষাৰ এতিয়া অতি সংকটকাল চলি আছে বহু কাকত যিবোৰ লাখত ছপা হৈছিলে আজি সেইবোৰ হাজাৰত ছপা হয় যিবোৰ আলোচনী 50-60 হাজাৰ 1 লাখত হৈছিলে সেইবোৰ 2-3 হাজাৰ ছপা হয় আৰু তেনেকুৱা সন্ধিক্ষণতে ভাষাক লৈও এতিয়া বিভিন্ন ধৰণৰ সংকট আহিছে আনকি APSC অসমীয়া ভাষা উঠাই দিয়া হৈছে অসম লোকসেৱা আয়োগত গতিকে এনেধৰণৰ প্ৰসংগবোৰে নিশ্চিতভাৱে অসম সাহিত্য সভাৰো ভূমিকা আৰু কৰণীয় থাকে এনেকুৱা এটা জটিল সন্ধিক্ষণত আপুনি অসম সাহিত্য সভাৰ সভাপতি হ'বলৈ এইবাৰ ৰাইজৰ অনুৰোধ মৰ্মে আপুনি সন্মতি প্ৰকাশ কৰিছে পূৰ্বে যদিও কৰা নাছিল এনেধৰণৰ সন্ধিক্ষণত আপুনি কেনেধৰণৰ কিছু পৰিকল্পনা কৰিব বা দিহা পৰামৰ্শ সাহিত্য সভাৰ সভাপতিৰূপে আপুনি আগুৱাই লৈ যাব পাৰিব মই ভাবোঁ এইটো এটা যুগ সন্ধিক্ষণ বুলি আমি সঠিক ক'ব নোৱাৰোঁ আমি সৰুৰ পৰা শুনি আহিছোঁ প্ৰত্যেক সময়তে মানুহবিলাকে কৈছে কয় এইটো এটা সংকটৰ সময় এইটো এটা যুগ সন্ধিক্ষণৰ সময় অমুক হৈছে তমুক হৈছে অসমীয়া ভাষালৈ সংকট আহিছে ভাষা আন্দোলনো হৈছে সেইলৈ আৰু বিভিন্ন সময়ৰ বিভিন্ন ধৰণৰ সংকট আহি আছে গতিকে কোনোবা নহয় কোনোবা এটা সময়তো মই এতিয়া আজি অসম সাহিত্য সভাৰ কাৰণে নিৰ্বাচনত নামিছোঁ আজিৰ পৰা 10 বছৰ আগতো যদি নামাহেঁতেন সেই সময়তো এটা খুব যুগ সন্ধিখন চলি আছিলে আজিৰ পৰা 10 বছৰ পাছতো যদি নাম এই যুগ সন্ধিখন সেইটো এটা কথা কোৱাৰ ঠং আৰু সকলো সময়ত কিবা নহয় কিবা এটা সমস্যা আহিয়ে থাকে আহি থাকিব আৰু সেই সমস্যা বাৰু কিছুমান সমাধান হৈ যাব কিছুমান সমস্যা এনেই পৰি পৰি থাকি এনেই নাইকিয়া হৈ যাব গতিকে মই ভাবোঁ এইটো এটা ডাঙৰ যুগ সন্ধিক্ষণ বুলিও আমি ক'ব নোৱাৰোঁ পৰিৱৰ্তন আহিব পৰিৱৰ্তন প্ৰত্যেক সময়ত আহি আছে পৰিৱৰ্তন নোহোৱাকৈ কেতিয়াও থকা নাই আমি সৰুৰ পৰাই কিমান পৰিৱৰ্তন দেখিলোঁ সেই পৰিৱৰ্তনৰ লগত খাপ খাই আমি সকলোৱে চলিব লাগিব আৰু পৰিৱৰ্তন কোনে আনিছে মানুহে আনিছে অসমীয়া ভাষা সাহিত্যক লৈ পেলাই ছাৰ আপোনাৰ কেনেধৰণৰ পৰিকল্পনা হ'ব কিছু যি কাম কৰিলে আমি উত্তৰ প্ৰজন্মই আপোনাক মনত ৰাখিব বা অসম সাহিত্য সভাই উত্তৰ প্ৰজন্মৰ কাৰণে কিবা লৈ যাব পাৰিব চাওক আজিৰ যুগ হৈছে প্ৰযুক্তিৰ যুগ টেকন'লজিৰ যুগ নানা ধৰণৰ টেকন'লজি আহিছে আৰু ভাষা সাহিত্যৰ ক্ষেত্ৰতো টেকন'লজি এক ধৰণৰ টেকন'লজি আহিছে ইণ্টাৰনেটৰ যোগেদি ইণ্টাৰনেট হোৱাৰ লগে লগে সকলো বস্তুৱে চেঞ্জ হৈ গ'ল আজি মোবাইল অহাৰ লগে লগে সকলো বস্তুৱে চেঞ্জ হৈ গ'ল আগতে ছপা আখৰত কিতাপ ছপাইছিল কাগজত কিতাপ ছপাইছিল আজি সেইটো প্ৰায় দৰকাৰ নাইকিয়া হৈ গৈছে বহুতে সুধে বহুতে কয় এইটো ইণ্টাৰনেট যুগ অহাৰ কাৰণে কিজানি কিতাপৰ
কিতাপ শেষ হৈ যাব, কিতাপৰ যুগ শেষ হৈ যাব। কিন্তু আজি কিতাপ ডিজিটেলত এইটো কিবা সৃষ্টি হ'ব ধৰিছে, মোবাইলৰ সৃষ্টি হ'ব ধৰিছে। আমি অসমীয়া সাহিত্যতে এটা ডাঙৰ বহুত পপুলাৰ উপন্যাস হৈ গ'ল, দি লাইফ অফ দ্য লাইফ অফ এ ড্ৰাইভাৰ। এইটোতো মোবাইলত লিখি তাৰপিছত কিতাপ আকাৰে চপোৱা হয়। তেনেকুৱা কৰি যুগ পৰিৱৰ্তন আহিব, আহি টেকন'লজিৰ সৈতে আমাৰ সাহিত্যও এইটো মিলি চলিব লাগিব, সংস্কৃতিও সেইমতে চলিব লাগিব, আৰু ভাষাও সেইমতে চলিব লাগিব, সকলো যুগৰ পৰিৱৰ্তনৰ লগে লগে সেইমতে চলিব লাগিব। বিশেষ পৰিকল্পনা ছাৰ অসম সাহিত্য সভাক লৈ আপোনাৰ এইটো কাৰ্যকাল? আমি আশা কৰিছোঁ আপুনি অসম সাহিত্য সভাৰ সভাপতি হ'বই, তেনে কিবা পৰিকল্পনা, স্পেচিয়েল পৰিকল্পনা কিবা বিশেষ? মোৰ কি ধৰণৰ পৰিকল্পনা হ'ব, কি ধৰণে কাম কৰিম, যদি নিৰ্বাচিত হয় তেতিয়াহ'লে মই সেইবিলাক সবিশেষ মই যেতিয়া অধিৱেশন বহিব, অভিভাষণ দিব লাগিব, তেতিয়া মই সেইবিলাক পূৰা দাঙি ধৰিম। আৰু কি ধৰণে কাম কৰিব লাগিব, কি ধৰণে পৰিকল্পনা কৰিব লাগিব, এতিয়া অকল মই ভাবিলেই নহ'ব। যিসকল অসমৰ ৰাইজ আছে, ৰাইজে কি ধৰণে বিচাৰিছে, সেইবিলাকৰ মতামত মই ল'ব লাগিব। আৰু তেওঁলোকে কি ধৰণে কাম কৰিব বিচাৰিছে, মই কি ধৰণে কাম কৰিলে সাহিত্য সভাৰ যিটো মৰ্যাদা ঘূৰাই আহিব বুলি তেওঁলোকে ভাবিছে, তেওঁলোকৰ মতামত লৈ সেইমতে পৰিকল্পনা কৰিব লাগিব, সেইমতে আঁচনি তৈয়াৰ কৰিব লাগিব, সেইমতে কাৰ্যক্ৰমণিকা তৈয়াৰ কৰিব লাগিব। সেইমতে মই সেইবিলাক কথা যদি নিৰ্বাচিত হয়, নিৰ্বাচিত হোৱাৰ লগে লগে মই ৰাইজৰ মতামত ল'বলৈ আৰম্ভ কৰিম। আমাৰ ডাঙৰ ডাঙৰ ভাষাবিদ আছে, আমাৰ লেখকসকল আছে, ৰাইজ আছে, সকলোৰে মতামত লৈ এটা আঁচনি যুগুত কৰি সেইমতে কামত আগবাঢ়িব লাগিব। মই অকলে এতিয়া যদি মই কিবা এটা ভাবি থৈছোঁ, সেইটো কাৰ্যক্ষেত্ৰত ৰাইজে নিবিচাৰিবও পাৰে, ৰূপায়ণ কৰিবলৈ দিগদাৰ পাব পাৰে। যেতিয়া ৰাইজে নিবিচাৰিব তেতিয়া ৰূপায়ণ কৰিবলৈও দিগদাৰ হ'ব। থংচি ছাৰৰ যি জীৱন পৰিক্ৰমা বা তেখেতৰ সাহিত্য কৃতি সেয়া আমি আজি আলোচনা নকৰোঁ। আমি আলোচনা কৰিম তেখেতে এই অসম সাহিত্য সভাৰ সৈতে জড়িত হ'বলৈ আহি বা জড়িত হৈ তেখেতে দুখন সমাজৰ মাজৰ যি সম্প্ৰীতি, দুখন সমাজক কিদৰে তেখেতে আগবঢ়াই লৈ যাব পাৰিব বা অসমীয়া ভাষাক তেখেতে কিদৰে মহিমামণ্ডিত ভৱিষ্যতে কৰিব পাৰিব, এনেধৰণৰ কিছুমান সমাজভিত্তিক কথা আমি তেখেতৰ সৈতেহে আলোচনা কৰিম। কাৰণ তেখেতৰ যি সাহিত্য কৃতি সেয়া আমি নতুনকৈ কোৱাৰ প্ৰয়োজন নাই। ছাৰ, উত্তৰ পূৰ্বাঞ্চল বা সাত ভনী বুলি আমি যাক কওঁ, সেই সাত ভনীৰ ভিতৰত অসমৰ আটাইতকৈ বেছি সাংস্কৃতিক আদান প্ৰদান বা ভাষাৰ আদান প্ৰদান থকা ৰাজ্যখন হ'ল, আৰু অসম আৰু অৰুণাচলীবাসীৰ মাজত সাংস্কৃতিক সমন্বয় আজিও বহু পৰিমাণে আছে, যদিও পৃথক পৃথক ৰাজ্য ৰাজনৈতিকভাৱে, কিন্তু সাংস্কৃতিকভাৱে আজিৰ তাৰিখতো যথেষ্ট। কিন্তু অসমীয়া ভাষাক মাতৃভাষা হিচাপে লালন পালন কৰি সাহিত্যৰ চৰ্চা কৰা যিটো প্ৰজন্ম, সেই প্ৰজন্মৰ হয়তো আপুনি শেষ প্ৰতিনিধি। গতিকে এনে এটা পৰিৱেশ আচলতে কিয় হ'ল, সেই বস্তুটো অকণমান আপুনি ক'ব নেকি? মই নকওঁ ময়ে শেষ বুলি, কাৰণ মোৰ কালিংবৰং আছে আৰু দুই তিনিজনমান আছে অসমীয়াত লিখা, তেওঁলোকে হয়তো কালিংবৰঙে কিছু কিছু প্ৰখ্যাত হৈছে, আৰু ৱংচাম জংচাম আছে, কে মৰং আছে, আছে কেইবাজনো আছে অৰুণাচলত। হয়তো তেওঁলোকৰ সাহিত্য ইমান উৎকৃষ্ট মানদণ্ডৰ নহ'ব পাৰে, কিন্তু তেওঁলোকেও লিখিছে। আৰু যিটো সাংস্কৃতিক আদান প্ৰদান, সঁচা কথা ক'বলৈ গ'লে আজিকালি বেছিহে হৈছে আগতকৈ। আগতে অৰুণাচলৰ মানুহবিলাকৰ নিজৰ তেওঁলোকে সংস্কৃতি বাহিৰত লৈ যোৱা নাছিল। আজি অসমত গুৱাহাটীৰ মানুহে গম নাপাব পাৰে, দক্ষিণ পাৰৰ ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰৰ মানুহবিলাকে গম নাপাব পাৰে, কাৰণ অৰুণাচলৰ লগত তেওঁলোকৰ সংযোগ কম। কিন্তু উত্তৰ পাৰৰ আপোনাৰ এইটো কি কয়, ওদালগুৰি ডিষ্ট্ৰিক্টৰ পৰা আৰম্ভ কৰি একেবাৰে শদিয়ালৈকে, একেবাৰে এইটো তিনিচুকীয়া ডিষ্ট্ৰিক্টলৈকে, ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ কিছু অংশ, যিবিলাক অৰুণাচল অসম সীমান্তত মানুহ বসবাস কৰি আছে, চবেই ক'ব কেনেধৰণে সদায় সাংস্কৃতিক আদান প্ৰদান হৈ আছে। অসমত কিবা এটা
অনুষ্ঠান হলে অরুণাচলের পরা সাংস্কৃতিক দল আহে, অরুণাচল কিনা এটা হলে অসমের পরা সাংস্কৃতিক দল যায়। আর এনেকা ধরনের আদান প্রদান সদায় চলিয়ে আছে, যেটু ইয়ার মানুষবিলাকে গম নাপাও। আর সেই যে গম নাপায় বলে আমি এটা আপনি কইছে বা আমিও জানো সেই কথাটো কিছু পরিমাণে হলেও কেতিয়াবা, সেই নিকপকপিয়া আরও বেশি নিকপকপিয়া করবলে আর শক্তিশালী সুদৃঢ় করবর কারণে আপনি নিশ্চয় কিছু সাহিত্য সভার সভাপতি রূপে উদ্যোগ লওয়ার ভূমিকা বা সুবিধা থাকিব। থাকিব নিশ্চয়, থাকিব নিশ্চয়। যদি কিবা সভাপতি হয়ে যাও আর নারায়ণ পুর অধিবেশনত যদি কিবা হয় তেতিয়াহলে অরুণাচলের পর বহুত সাংস্কৃতিক দল আহিব, আর তারপরাতো গিয়ে আছে অরুণাচল বিহু দল গিয়ে আছে, সত্রিয়া নৃত্য গিয়ে আছে, অরুণাচলের লগত কিবা সাংস্কৃতিক আদান প্রদান চলি আছে। আর ফিল্ম ইন্ডাস্ট্রি অরুণাচলের পর যান ফিল্ম ওলাই, ডকুমেন্টারি হোক বা টেলিফিল্মে হোক বা ফিচার ফিল্মে হোক, তাত অসমের কলা কহলী সকল, অসমের প্রযোজক পরিচালক, অসমের ক্যামেরাম্যান, সঙ্গীত পরিচালক, তেওঁলোক সদায় মিলি কাম করে আছে। তারপর অ্যালবাম যান ওলায় তার সঙ্গীত অসমের সঙ্গীতক সঙ্গীত পরিচালক সকলে তার সঙ্গীত দিয়ে আছে, গায়ক সকলে সেইবিলাকর গান গায়ে আছে, সেইবিলাক যে আদান প্রদান যে চলি আছে ইমান ক্লোজলি দুইটা রাজ্যের মাজত কাম চলি আছে মানুষের মাজত, এই তো মানুষের মাজত মই সভাপতি হলেও নহলেও সেইবিলাক চলি থাকিব। যেতিয়া কিবা এটা কাম হয় অরুণাচলের পর মানুষ দৌড়ি আহে গুয়াহাটিলৈ, ইয়ারপর কলা কোহলি বিচারে, ইয়ারপর ক্যামেরাম্যান বিচারে, সংগীত কম্পোজার বিচারে, সেইবিলাক চলি থাকিবই। এটা মূল কথালে আহো যে অসম সাহিত্য সভার যখন সদস্য আছে বা শাখা আছে তখন নির্বাচন করব, গতি একটা গণতান্ত্রিক পদ্ধতিতে তখন নির্বাচন করব, কিন্তু আমি অসমবাসী শুভেচ্ছা জানাব পো, অসমবাসী আপনার আদরিছো, আমি আদরিব পো, বিভিন্ন শাখা সমূহের প্রতি আপনি কিবা আহ্বান জানাব নাকি বা তখন সুত্র কিনা যোগাযোগ আপনার করবলে সক্ষম হয়েছে না? আপনি মানে এতালেক যোগাযোগ করবলে সক্ষম হওয়া নাই, আর সংবিধান মতে এই তো ক্যান্ডিডেটে গই প্রচার করব নয়, যদি প্রচার করে তেতাহলে এই তো নির্বাচন সমিতিয়ে একশন লব পারে। আর এই শাখা সাহিত্য সভাবিলাকে আমি অসম সাহিত্য সভা বলে কলে কেন্দ্রীয় সাহিত্য সভাটকে বুঝি পাও, কিন্তু অসম সাহিত্য সভা বলে যেটা কয় তেতিয়া এই তৃণমূলেরপরা শাখা সাহিত্য সমূহ তৃণমূল পর্যায়ত আছে, তৃণমূল পর্যায়ের পর শাখা সাহিত্য সভার পর আরম্ভ করে জেলা সাহিত্য সভা, তারপর হে কেন্দ্রীয় সাহিত্য সভা আহে। আর কেন্দ্রীয় সাহিত্য সভা হচ্ছে এটা এপেক্স বডি, বাকি তলত এই অসম সাহিত্য সভা বলে কলে আমি শাখা সাহিত্য সভাবিলাক বাদ দিয়ে অসম সাহিত্য সভার কথা ভাবিব নয়, আর অসম সাহিত্য সভাক যদি ধরে রাখিছে তেতিয়াহলে এই এইটো শাখা সাহিত্য সভাবিলাকে ধরে রাখিছে। শাখা সাহিত্য সভাবিলাক যান মানুষ জড়িত হয়ে আছে কেন্দ্রীয় সাহিত্য সভার লগত, কেন্দ্রীয় সভা সমিতির লগত, কেন্দ্রীয় সভার লগত ইমান মানুষ জড়িত হয়ে থাকা নাই, গতি আসল সাহিত্য সভা হয়েছে এই শাখা সাহিত্য সভা সমূহ, আর তাত ইমান ডেডিকেটেড মানুষ আছে, তেওঁলোকে দিনে রাতে নিজের কাম বন এরি নিজের টাকা পয়সা খরচ করে কাম করে আছে আর সাহিত্য সভাক জিয়াই রাখিছে, গতি যেটো অমূল্য অবদান সেইটো আমি মানি চলবই লাগিব, আমি উপেক্ষা করব নোৱাৰো। কিছু প্রশ্ন উত্থাপন হয়েছে, কোনো কোনো লোকে উত্থাপন করেছে তেওঁলোকে যে অসম সাহিত্য সভার বিভিন্ন কাম কাজ চলিব, আপনি থাকিব ইটানগরত, কাম কাজ পরিচালনা হব যোরহাটত, মুখ্য কার্যালয় আছে গুয়াহাটিত, গতি পরিচালনার ক্ষেত্রে কেতবা অসুবিধা হব নাকি? কিন্তু মনে ভাবো ইন্টারনেটের যুগ, গতি বড় বিশেষ ইন্টারনেটের যুগ, তারপরেও মানে গুয়াহাটিত থাকিম, কারণ কি করেছে আগতে সাহিত্য সভার সভাপতিবিলাকে খালি সভা করে ঘুরে ফুরিছে, আর সভাবিলাক লম্বা লম্বা সভা হয়, আজির যুগত ইমান সভা লম্বা লম্বা সভা করা দরকার নাই, আর সাহিত্য সভার সভাপতি মানে যে সকল সভাতে গই
সভাপতিত্ব কৰিব লাগে সেইটো কথা নহয়। সাহিত্য জিলা সাহিত্য সভাৰ সভাপতিসকল আছে, শাখা সাহিত্য সভাৰ সভাপতিসকল আছে, তেওঁলোকতো সভাপতি। কেন্দ্ৰীয় সভাৰ সভাপতি মাত্ৰ যে সভাপতি সেইটো নহয়, তেওঁলোকেও সেই সভাবিলাকত অলংকৃত কৰিব পাৰে। সাহিত্য সভাৰ সভাপতি সভাপতি যেতিয়া হয় তেওঁৰ কাম হৈছে অফিচটো কেনেকৈ অফিচ চলোৱাটোৱে। এটা মিটিঙত ইয়াৰ পৰা যদি গৈ ডিব্ৰুগড়ত এটা মিটিঙত যায় সময় কিমান বৰবাদ হয়, তাতকৈ যদি অফিচত যদি বহে কিমান কাম কৰিব পাৰে, বহুতখিনি কাম তেওঁ দ্বাৰা সমাধা হ'ব। আৰু পৰিচালিত এটা ঠাইত বহি গোটেইটো পৰিচালিত কৰিব পাৰে। যদি কিবা ডাঙৰ ডাঙৰ কিবা হৈছে তেতিয়াহে যাব লাগে, দৰকাৰ হ'লে বহুত ডাঙৰ কিবা কাম যদি হৈছে তেতিয়াহে যাব লাগে। গতিকে সাহিত্য সভা কাম গুৱাহাটীত বহি কিবা কৰিব পাৰি। আৰু আজিকালি ইণ্টাৰনেট যুগ, আজিকালি পেপাৰলেছ অফিচ চলে। পেপাৰলেছ অফিচ মানে কি, আপুনি আজি যদি এটা আমেৰিকাৰ কোম্পানী এটাই তাৰ কৰ্মীসকলে ইয়াতে বহি কাম কৰিব পাৰে। মই ইটানগৰত বহি এইটো কম্পিউটাৰৰ থ্ৰুৱেদি কৰিব, ইণ্টাৰনেটৰ থ্ৰুৱেদি এটা যি কোভিড পিৰিয়ড দুটা বছৰ গ'ল কোভিডৰ, সেই সময়ততো সকলোৱে ঘৰৰ পৰাই আমি কাম কৰিছে, অফিচৰ কাম কৰিছে, চলিছে, দেশখন চলিছে। প্ৰাইম মিনিষ্টাৰে নিজৰ মানে ভাৰ্চুৱেল থ্ৰুৱেদি আজি বিশ্ব সন্মিলন বহিছে, ডাঙৰ ডাঙৰ লিডাৰবিলাক, পৃথিৱীৰ ডাঙৰ ডাঙৰ লিডাৰবিলাক তেওঁলোকে ভাৰ্চুৱেলি মিটিং পাতিছে। নিশ্চয় আশা কৰিম আপুনি এজন অৰুণাচলৰ বা উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত নামজ্বলা বা আপুনি এটা সুদক্ষ প্ৰশাসনিক বিষয়া আছিল, গতিকে অসম সাহিত্য সভাৰ প্ৰশাসনীয় দিশটো আপুনি নিশ্চয় খুব সুন্দৰকৈ চলাব পাৰিব বুলি আমাৰ বিশ্বাস আছে। কিন্তু এতিয়া হ'ল এটা ডাঙৰ বিষয় যে অসম সাহিত্য সভাৰ কৰ্মচাৰীসকল প্ৰায় 38 গৰাকী কৰ্মচাৰী আছে, স্থায়ী কৰ্মচাৰী, তেওঁলোকে 8 মাহ ধৰি দৰমহা পোৱা নাই। এনেধৰণৰ কিছুমান আপোনাৰ কাৰণে প্ৰত্যাহ্বান আহিব, আনুষংগিকভাৱে অন্যান্য কিছুমান ধৰি লওক কাৰ্যালয় পৰিচালনা কৰা এনেধৰণৰ সম্পৰ্ক কিছুমান কথাও আহিব, বিভিন্ন বঁটাবোৰ দিয়া অনিয়মিত হৈছে এনেকুৱা ধৰণৰ কথাবোৰ আহিব, প্ৰকাশনৰ কথা আহিব, নতুন প্ৰজন্মৰ কেনেকৈ নতুন কিতাপ প্ৰকাশ কৰে, বিভিন্ন ধৰণৰ আহিব। আমি আশা কৰোঁ সেইখিনি আপুনি কৰিব পাৰিব। লগতে আৰু এটা প্ৰশ্ন, কিছু সংখ্যকে প্ৰচাৰ চলাইছিলে মাজতে যে অৰুণাচলত এখন সাহিত্যৰ অনুষ্ঠানত আপুনি অসমৰ জাতীয় সংগীতটো গাব নালাগে বুলি কোৱা ধৰণৰ এটা তেওঁলোকৰ কিবা ধৰণৰ এটা কোনোবা একাংশই প্ৰচাৰ চলাইছিল, সেই প্ৰসংগত কিবা ক'ব নেকি? সেই প্ৰসংগত মই অলৰেডি মোৰ ক্লেৰিফিকেশ্যন দি দিছোঁ প্ৰমাণৰ সৈতে। আপুনি 2013 চনত লুমেদাইৰ জন্ম জয়ন্তী আমি ইটানগৰত পাতিছিলোঁ। ইটানগৰত মানে আমি তেখেতৰ বাসভৱনত পাতিছিলোঁ। তাতে আগৰ পৰা ঠিক কৰা হৈছিলে এইটো অনুষ্ঠানৰ আৰম্ভণি শীৰ্ষেনেহি মোৰ ভাষাজননীৰ পৰা আৰম্ভ হ'ব আৰু শেষ হ'ব অৰুণাচলৰ জাতীয় সংগীত অৰুণ কিৰণ শীষ ভূষণ। আগৰ পৰা ঠিক কৰা আছে, সেইটো মই বনোৱা নাই, সেইটো অসম সাহিত্য সভাৰ লগত আমি মিলি কাৰ্যক্ৰমণিকা বনাইছোঁ। সেইমতে আমি লখিমপুৰৰ পৰা মহিলা দল মাতিছোঁ, কাৰণ শীৰ্ষেনেহি মোৰ ভাষাজননী গাবলৈ অৰুণাচলৰ মানুহবিলাকে নোৱাৰে। যেতিয়া দুয়োটা ৰাজ্যৰ যেতিয়া মানে ফাংচন হয় দুয়োটা ৰাজ্যৰে গীতটো গাব লাগিব, হয়নে নহয়? আৰু অসম সাহিত্য সভাৰ পতাকা উত্তোলন কৰাইছোঁ, অসম সাহিত্য সভাৰ পতাকা উত্তোলন কৰিছে অসম সাহিত্য সভাৰ সভাপতি ৰংবং তেৰং ডাঙৰীয়া আছিল, মই আছিলোঁ অৰুণাচল প্ৰদেশ লিটাৰী চ'চাইটিৰ সভাপতি, মই অৰুণাচল প্ৰদেশৰ লিটাৰী চ'চাইটিৰ পতাকা উত্তোলন কৰিছোঁ। এইটো এটা সমন্বয়, চাওক কিমান ধুনীয়াকৈ আমি সমন্বয় কিবা কৰিছোঁ। আৰু এইটো শীৰ্ষেনেহি মোৰ ভাষাজননীৰ গানেদি আমি আমাৰ কাৰ্যক্ৰম আৰম্ভ কৰিছোঁ, আৰু তাতকৈ ডাঙৰ আৰু কি লাগে? আমি আশা কৰোঁ অসমবাসীয়ে আপোনাক যিদৰে বিচাৰিছে অসম সাহিত্য সভাৰ শাখাসমূহেও আপোনাক তেনেদৰে বিচাৰিব, আৰু আপুনি অসম সাহিত্য সভাৰ সভাপতি হওক তাৰ কাৰণে আমি আপোনাক শুভেচ্ছা জনাইছোঁ, আৰু আমাক এইখিনি সময় দিয়াৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ। কিন্তু শেষত আপোনাৰ পৰা জানিব বিচাৰোঁ যে যি আপুনি সমন্বয়ৰ কথা ক'লে, এই সমন্বয়ৰ কাৰণে বা নতুন প্ৰজন্মৰ মাজত অসমীয়া ভাষাটোক কিছু পৰিমাণে হ'লেও যাতে তেওঁলোকে অসমীয়া ভাষাটোক পূৰ্বৰ দৰে নহ'লেও কিবা পৰিমাণে তেখেতসকলে যাতে আদৰি ল'ব পাৰে, তেনেকুৱা ধৰণৰ কিবা
আশা করব পাৰিম নেকি বা পরিকল্পনা করব নেকি বা আপনার আপনি সভাপতি হওয়ার পিছত অরুণাচলের নবপ্রজন্মই এই বিষয়টলে কিছু পরিমাণে হলেও উৎসাহিত নহবনে? অরুণাচলের নবপ্রজন্মের মাজ উৎসাহিত আছে। নবপ্রজন্ম সকলে সদায় কয়ে থাকে আমি অসমীয়া ভাষা শিকিব নিল, বহুত ডর গলতি করল। আমার স্কুলবিলাক আমাক সংস্কৃত তৃতীয় ভাষা পড়ার সলনি এইটো আমি অসমীয়া শিকিব লাগিছিল, কারণ অসমত গেলে আমি সাইনবোর্ড বিলাক চিনি নাপাও, অসমীয়া মানুষের লগত আমি কথা পাতিব নোৱাৰো। কিন্তু তেওঁলোকৰ বহুতেই মেক্সিমাম লৰা ছোৱালীবিলাকে অসমীয়া বুজি পায়, কব নোৱাৰে। অসমীয়া মানুহে যদি অরুণাচলের মানুষক মেঘালয়ের মানুষক যদি অসমীয়াত কথা নকয় হিন্দীত কথা কৈ থাকে, অরুণাচলের মানুষে অসমীয়া ভাষা জানে, আহি অসমীয়া কথা যদি আজি মই হস্পিটালত গৈছোঁ মোৰ নাম দেখিয়ে সবে হিন্দীত কথা কবলৈ হিন্দীত কথা কৈছে বা ইংলিশত কথা কৈছে। লাস্ট মই যিজনী ডাক্তৰ মেডামে মোক চাইছে তেওঁ ইংলিশত কথা কৈ আছিল, মই অসমীয়াত কৈছোঁ, তাৰপিছত তাইও অসমীয়াত কৈছে। তো নামটো দেখিয়ে বা চেহেৰাটো দেখিয়েই অসমীয়াত যদি কথা নাপাতি হিন্দীত যদি কথা পাতিবলৈ আৰম্ভ কৰে বা ইংলিছত কথা পাতিবলৈ আৰম্ভ কৰে, অসমীয়া ভাষাৰ প্ৰচাৰ কেনেকৈ হ'ব? দোষ অরুণাচলের মানুষক দিব নোৱাৰে, অকল অরুণাচলের মানুষক দিব এনেকুৱা কৰিব নোৱাৰে কি আছে যদিও অৱশ্যে মোৰ জ্ঞাত নহয় যে মূল ভাষা হিচাপে নহ'লেও যিসকল আগ্ৰহী তেওঁলোকে অসমীয়া ভাষা পঢ়িবৰ কাৰণে অসমীয়া বিষয়টো তেওঁলোকক পাঠ্যক্ৰমৰ অন্তৰ্ভুক্ত কৰা এটা অতিৰিক্ত বিষয় হিচাপে আছে যদিও অৱশ্যে মোৰ জ্ঞাত নহয়। সেইটো এতিয়া অরুণাচল এতিয়া ইতিমধ্যে নিজৰ নিজৰ ভাষাবিলাক ইন্ট্ৰডিউচ হৈ গ'ল প্ৰাইমাৰী লেভেলত, প্ৰাইমাৰী লেভেলত নিজৰ নিজৰ ভাষা ইন্ট্ৰডিউচ হৈ গ'ল। এতিয়া তেওঁলোকে নিজৰ ভাষা পঢ়ে, তাৰপিছত ইংলিছত পঢ়ে, হিন্দীত পঢ়ে, আৰু এটা অতিৰিক্ত ভাষা জাপি দিয়াত অলপ কষ্ট অসুবিধা হ'ব। তথাপিও যদি কোনোবাই বিচাৰে অসমীয়া স্কুল পাতিব পাৰে, আমি ট্ৰাই কৰি আছোঁ অসমীয়া স্কুল এটা পাতিম বুলি। তো তাত যিসকলৰ ইচ্ছা আছে তেওঁলোকে অসমীয়া পঢ়িব পাৰে। আৰু মই অনুষ্ঠান শেষ কৰিম বুলি লৈছিলোঁ যদিও এটা কথা হঠাৎ মনলৈ আহিছে যে বিভিন্ন সময়ত দেখা যায় যে অসম অৰুণাচলৰ সীমান্তক লৈ কেতিয়াবা বিবাদ সৃষ্টি হয় আৰু এই কথাটো লৈ কোনোবাই প্ৰশ্ন কৰিছে যে অৰুণাচলৰ বিশিষ্ট ব্যক্তি অসমীয়া সমাজৰো আদৰৰ ব্যক্তি, কিন্তু তেনেকুৱা ধৰণৰ সংকটপূৰ্ণ সময়ত নিশ্চয় অসম সাহিত্য সভায়ো ভূমিকা গ্ৰহণ কৰিব লাগিব, তেতিয়া সেই সময়ত আপোনাৰ ভূমিকাটো কি হ'ব? এইলৈ প্ৰশ্ন চাওক, অসম অৰুণাচলৰ সীমা বিবাদ এতিয়া মীমাংস হ'বলৈ ওলাই আছে, চৰকাৰে ইতিমধ্যে তাত পদক্ষেপ লৈছে, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিজে এই বিষয়ে ষ্টেপ লৈ তাত অরুণাচল সরকারে সঁহাৰি জনাইছে। ইমান বছরে কেসটো সুপ্রিম কোর্টত পেন্ডিং হৈ আছিলে, এতিয়া সুপ্রিম কোর্টৰ বাহিৰত বুজা পৰা থ্ৰুয়েদি এৰা ধৰা থ্ৰুয়েদি এইটো মীমাংস কৰিবলৈ ওলাই আছে, আৰু ইতিমধ্যে কিছু অংশ কিছু কিছু ঠাইৰ কিবাটো মীমাংস কৰিলেই এইটো এটা সোণালী সুযোগ যে এইটো সময়ত যদি মই সাহিত্য সভাৰ সভাপতি হওঁ তেতিয়াহ'লে এই অসম অৰুণাচলৰ সীমান্ত বিবাদৰ যিটো মীমাংস সেইটো আৰু বেছি সুকলমে হ'ব, ত্বৰান্বিত হ'ব। এইটো দুই ৰাজ্যৰ মাজৰ চৰকাৰৰ মাজত সাদৃশ্য আছে, এইটো এক মানে সহমৰ্মিতা আছেই, কাৰণ একেটা পাৰ্টিৰ চৰকাৰ। তাৰ ওপৰেও মই যদি কিবা হৈ যাওঁ, সভাপতি যদি হৈ যাওঁ, তেতিয়াহ'লে সেই সহমৰ্মিতাটো আৰু বেছি বাঢ়িব, তেওঁলোকৰ মাজতো যিটো সম্বন্ধ সেইটো সম্বন্ধত আৰু মধুৰতা আহিব। ধন্যবাদ ছাৰ, আপোনাৰ ব্যস্ততাৰ মাজত তেখেতে আচলতে চিকিৎসালয়লৈ গৈছিল আৰু তাৰ মাজতে আমাক কিছু সময় দিলে, তাৰ বাবে আপোনাক ধন্যবাদ জনাইছোঁ আৰু আপোনাৰ সুস্বাস্থ্য আৰু সুদীৰ্ঘ জীৱন কামনা কৰিলোঁ। লগতে আমি আশা কৰিছোঁ অসম সাহিত্য সভাৰ সভাপতিৰূপে পৰৱৰ্তী সময়ত আমি আপোনাক লগ পাম আৰু এইদৰে সাক্ষাৎকাৰ গ্ৰহণ কৰিবলৈ আমি সক্ষম হ'ম। ধন্যবাদ ছাৰ।